माफ नहय माइक्रो फाइनेंसर ऋण मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मार चूड़ान्त घोषणा ऋण माफ करिले रिजर्व बैंकर नियमावली उल्लंघा हब बुली मंतव्य करे मुख्यमंत्री गराकी कय जे ऋण माफ करा कथाटो पॉलिटिकल स्टेटमेंट आसिल ऋण माफ होले महिलासकले भविष्यते ऋण ना पाबो बुली कय डॉक्टर शर्माय कय जे ऋण घुराय दिया महिलासकलक उदगनी जुगुआ हब जनायसो पुनर एबार बहु प्रत्याशार अंत और बहु आंदोलनों चल आ माइक्रो फाइनेंसर ऋण रेहाई लगे कि पंचायते नाकच कर माफ नहय माइक्रो फाइनेंसर ऋण मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा कर चूड़ान घोषणा ऋण माफ कर रिजर्व बैंकर नियमावली उल्लंघा हब मंत्य कर मुख्यमंत्रीगढ़ और कहे ऋण माफ कर कथो पलिटिकल स्टेटमेंट आ ऋण माफ हमें महिला भविष्य ऋण नपा कह डॉक्टर शर्मा कहे ऋण घूरई दिया महिला उदगनी जुगुआ हब निर्वाचन दुखिया और दरिद्र और आर्तजनर लोन रेहाई कथा कैसिल आम धनी मानुर लोन रेहाई कथा कौ ना और यू कर उचित नतुर्थते आम निर्वाचन समय कैसे महिला 12,000 कोटी टका बर्तमान लेकिन 12,500 कोटी टका लोन लैसे आम समय आपनालोक गोटे कथाखिनि तथ्य दिम केबिनेट जोर पिछत दीर्घकालीन आलोचनार पिछत MFI इन्स्टिट्यूट सकले आमाक लोनर परिमाण 8,500 कोटी लैके कमाई दियार बाबे सिद्धांत लैसे किय कमाइसे तार कारण केबाटाओ आछे এটা হল তেওঁলোকৰ কোনোবা কোনোবা জায়গাত রিজার্ভ ব্যাংকৰ নর্মস তেওঁলোকে ভায়োলেট কৰিছিল অর্থাৎ MFI নিয়ম মতে 1,25,000 টকাৰ ওপৰত কোনেও কাকো লোন দিব নোৱাৰে টোটেল কিন্তু তেওঁলোকে কৰবাত কৰবাত 2,00,000 লৈকেও দি দিছিলে সেই 75,000 টকা তেওঁলোকে নিজে ৰেহাই দিব লাগিব রিজার্ভ ব্যাংক অফ ইণ্ডিয়াই কৈছিলে যে এটা লোন এগৰাকী মহিলাক একে সময়তে তৃতীয়বাৰতকৈ চতুৰ্থবাৰ দিব নোৱাৰে গতিকে যিখিনি লোন ফোর্থ টাইম হৈ গৈছিল এগৰাকী মহিলাক কোনিটিও দিছে খিটিও দিছে চাৰিবাৰ হৈ গ'ল তো চাৰিবাৰ হলে তেতিয়া 4 নম্বৰ লোনটো ৰিজার্ভ বেংকৰ পেৰামিটাৰত নপৰে যিটো আমাৰো বিধানসভাত আইনখন আমি যি পাস কৰিলোঁ গেজেট কৰিলোঁ কালি কোনোবাই কৈছে যে আইনখন পেলাই থৈছে এটো নহয় আইন হেজ বিন নোটিফাইড গভর্নরৰ সহি হৈ গল আইনখন নোটিফাই কৰি দিয়া হল অসম সাহিত্য সভাৰ সভাপতি পদত অধিষ্ঠিত হোৱাৰ ক্ষেত্ৰত কোনেও বাধা দি ৰাখিব নোৱাৰে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী নীলমণি সেন ডেকাক শুকুৰবাৰে নীলমণি সেন ডেকাই এই কথা নিজ মুখে কলে সাংবাদিকক লগতে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াকো এজাউৰি দিলে মই সাহিত্য সভাৰ সভাপতি হমেই মইটো হমেই সাহিত্য সভাৰ সভাপতি হোৱাত কোনে মোক বাধা দিব দেৱব্ৰত শইকীয়াক লক্ষ্য কৰি উষ্মাৰে মন্তব্য নীলমণি সেন ডেকাৰ সেইটো ভাবিব লগা কথা নাই হমেই গতিকে মই সেইকাৰণে পঢ়া শুনা কৰি আছো নীলমণিক মই কিয়নো বাধা দিম ওলোটাই চাফাই দিলে দেৱব্ৰত শইকীয়াই প্রাক্তন কংগ্রেসী মন্ত্রী নীলমণি সেন ডেকাক কটাক্ষ করে এই মন্তব্য করেছিল বিরোধী দলপতি দেবব্রত শইকীয়ায় অসম সাহিত্য সভার সভাপতি হবলৈ নীলমণি সেন ডেকায় বিধানসভার লাইব্রেরিত পড়া শুনা করে আছে বলে বৃহস্পতিবারে কটাক্ষ করেছিল দেবব্রত শইকীয়ায় পিছে কাঁইটর খোঁজ কাঁইটেরে উত্তর দিলে নীলমণিয়ে কলে মই সাহিত্য সভার সভাপতি হমেই মূর আর 10খন কিতাব প্রকাশ পাব কোনে বাধা দিব তাত মই তো হমেই হেতু ভাবিব লাগা কথা নাই হমেই গতিকে মই সেই কারণে পড়াশোনা করে আছো আপত্তি হব পারে কিছুমান আপত্তি হব পারে চকু চড়াবিলাকর আপত্তি হব পারে যখন একটা বাক্য লিখব নয় ডাঙর ডাঙর নেতা হয়ে আছে রাজনৈতিক নেতা হয়ে আছে সামাজিক নেতা হয়ে আছে আৰু মোৰ 10খন কিতাপ অচিৰে জুলাই মাহত এছেম্বলিৰ চলি থকা অৱস্থাত মাজি স্পীকাৰৰ পাৰ্মিশ্যন ল'লোঁ ইয়াত উন্মোচন কৰা হ'ব অসমৰ অসমীয়া জাতিৰ আত্মপ্ৰতিষ্ঠাৰ ইতিহাস
ইপিনে নীলমণি সেন ডেকাই করা মন্তব্যর পিছত বিরোধী দলপতি দেবব্রত শইকীয়ায় হাত দাঙি দিয়ার লেখিয়াকৈ কলে, নীলমণি সেন ডেকাক কিয় বাধা দিম আমি? কেমেৰাত সঞ্জয় বৰাৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। প্ৰাইম টাইম এটিলৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছো আন এটা সমূহ বাণিজ্যিক বিৰতি। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে। ষ্ট্ৰং আৰু বুধিয়ক মাইথান নিৰ্মাণৰ মানদণ্ড।